নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই এটা ব্ৰেকফাষ্ট ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ আৰু এই ৰেচিপিটোৰ বিশেষত্বটো হ'ল যে আপোনালোকে যদি উপবাস ৰাখে তেতিয়াও এই ৰেচিপিটো আপোনালোকে বনাই খাব পাৰিব। আহি থকা নৱৰাত্ৰত যদি আপোনালোকে উপবাস ৰাখিব বিচাৰিছে এই ৰেচিপিটো নিশ্চয় আপোনালোকৰ কামত আহিব বুলি আশা ৰাখিলোঁ। ৰেচিপিটো চাই ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই বিশেষ ৰেচিপি, ছাগুৰে বনোৱা থালিপিঠ। ছাগুৰ থালিপিঠৰ মেইন ইনগ্ৰেডিয়েণ্টটোৱে হৈছে ছাগু। মোটা আৰু অকণমান ডাঙৰ আকাৰৰ ছাগুটো লৈ ল'ব। 200 গ্ৰাম ছাগু ভালদৰে ধুই পৰিষ্কাৰ কৰি 100 গ্ৰাম পানীত 4 ঘণ্টা সময় তিয়াই থৈ দিছিলোঁ। গোটেইখিনি পানী শুহি লৈছে আৰু ছাগুখিনি সুন্দৰভাৱে ফুলি উঠিছে, কোমল হৈ পৰিছে। এতিয়া গ্ৰাইণ্ডিং জাৰটোত গোটেইখিনি ছাগু ঢালি দিলোঁ আৰু 5ৰ পৰা 6 ছেকেণ্ড সময় এইখিনি অকণমান গুড়ি কৰি ল'লোঁ। বেছি মিহিকি গুড়ি কৰিবৰ দৰকাৰ নাই, এইখিনি গুড়ি কৰি ছাইডত ৰাখি দিলোঁ। এয়া লৈছোঁ ভগৰ বা চেমু ৰাইচ, অতি সহজে আজিকালি ডিপাৰ্টমেণ্টেল ষ্ট'ৰবোৰত উপলব্ধ। এইটো এটা ছুপাৰ ফুড হিচাপে গণ্য কৰা হয়, শৰীৰৰ কাৰণে বহুত বেছি লাভদায়ক হয়। এই ভগৰো মই 100 গ্ৰাম লৈছোঁ, 4 ঘণ্টা সময় পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া পানীখিনি পেলাই দি ইয়াৰে এটা সুন্দৰ মিহি পেষ্ট বনাই ল'লোঁ। ছাগুৰ থালিপিঠত ভগৰ দিয়াটো অপশ্যনেল হয়, সহজে যদি বিচাৰি পাই দিব, নিদিলেও কথা নাই। ভগৰ দিলে ছাগুৰ থালিপিঠৰ সোৱাদটো দুগুণে বাঢ়ে। এতিয়া এটা ডাঙৰ মিক্সিং পাত্ৰ এটা লৈ লৈছোঁ, তাত গোটেইখিনি ছাগু আৰু ভগৰ দি দিলোঁ আৰু এতিয়া এটা ডাঙৰ আকাৰৰ আলু বইল কৰি লৈছোঁ। বাকলি চেলাই এইখিনি চালাড ৰোকা ৰোকনিখনেৰে এইদৰে ৰুকি দিম। এতিয়া 100 গ্ৰাম বাদাম লৈছোঁ, পিনাটছ ভালদৰে ৰোষ্ট কৰি বাকলি চেলাই গুড়ি বনাই লৈছোঁ। সোৱাদমতে নিমখ, সৰু চামুচেৰে 1 চামুচ জালুকৰ গুড়ি, সৰু চামুচেৰে 1/2 চামুচ ৰোষ্টেড জিৰা আৰু এয়া লৈছোঁ কেঁচা জলকীয়া আৰু আদা বটা আৰু কেইখিলামান ধনিয়া পাত মিহি মিহিকৈ কাটি দিছোঁ। কেঁচা জলকীয়াৰ সোৱাদটো আপোনালোকে জ্বলা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব। সৰু এটুকুৰা আদা দিলে হৈ যাব, আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট দিলে ইয়াৰে টেষ্টটো বৰ বঢ়িয়া লাগে। এইখিনি ভালদৰে মিলাই দিম, প্ৰথমতে চামুচেৰে আৰু পিছত হাতেৰে মঠি মঠি এইখিনি সুন্দৰ এটা মিশ্ৰণ বনাই ল'লোঁ। এতিয়া এইখিনি মিশ্ৰণটো হৈ গ'ল, 5 মিনিট সময়ৰ কাৰণে ঢাকন দি ৰাখি দিলোঁ। 5ৰ পৰা 10 মিনিট সময় ঢাকন দি ৰাখি দিব আপোনালোকেও। তাৱাখন গেছত বহাই দিছোঁ আৰু এয়া এখন মই পলিথিন লৈ লৈছোঁ। পলিথিনৰ ওপৰত অকণমান ঘি লগাই দিছোঁ। যদিহে আপোনালোকে উপবাসত এই ৰেচিপিটো বনাই খায় নিশ্চয় ঘিৰ ব্যৱহাৰ কৰিব আৰু যদিহে ব্ৰেকফাষ্ট হিচাপে খাব বিচাৰিছে ঘি নিদিলেও হৈ যাব, ৰিফাইণ্ড অইল দিলেও আপোনালোকে এই সুন্দৰভাৱে থালিপিঠ বনাব পাৰিব। মই দেখুওৱাৰ দৰে কামটো কৰিব। এটা ডাঙৰ লাড্ডু লৈ এইদৰে বহলাই দি এখন পৰঠাৰ আকৃতি দি দিছোঁ, গোল কৰাৰ চেষ্টা কৰিব। অতি সহজে এইটো হৈ যাব, আপোনালোকে অকণমান প্ৰেক্টিচ লাগিব। এইদৰে মই দেখুওৱাৰ দৰে এইদৰে গোল কৰি ল'ব। এয়া বনাই মই ৰেডি কৰি পেলালোঁ। এয়া চাওক সুন্দৰভাৱে গোল হৈছে। এতিয়া তাৱাত মই ঘি লগাই দিম, বেছি ঘিৰ প্ৰয়োজন নাই, অকণমান ঘি লগাই দিছোঁ। তাৱাখন গৰম হৈছে আৰু এতিয়া থালিপিঠখন হাতত উঠাই লৈছোঁ আৰু লাহেকৈ মই দেখুওৱাৰ দৰে এইদৰে পলিথিনখন সুন্দৰভাৱে এৰি যায়। যিহেতু ইয়াতে ঘি লগাই দিছোঁ, একো টান কাম নহয় প্ৰিয় দৰ্শক, অতি সহজ। আৰু এইদৰে থালিপিঠখন মই তাৱাত বহাই দিলোঁ মিডিয়াম টু ল' ফ্লেমত। গেছৰ ফ্লেমটো ৰাখি পেলাই তাৱাখন প্ৰায় 2 মিনিট সময় এটা ছাইড হওঁতে লাগি যায় ৰঙচুৱা হোৱালৈকে। ওপৰত অকণমান ঘি ছটিয়াই দিছোঁ, 2 মিনিট পিছত লুটিয়াই দিছোঁ। সুন্দৰভাৱে ৰঙচুৱা হৈ পৰিছে, সুন্দৰভাৱে সিজিছে। অকণমান হেঁচি হেঁচি দিছোঁ, 2টা ছাইড হওঁতে প্ৰায় 4 মিনিট সময় লাগি যাব। খৰধৰকৈ কামটো নকৰিব, তেতিয়া নিসিজিব, খাই ভাল নাপাব। এয়া চাওক গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি এয়া ছাগুৰ থালিপিঠ গৰম গৰম খাবৰ কাৰণে একেবাৰে ৰেডি হৈ পৰিছে। এইদৰে গোটেইকেইখন থালিপিঠ বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাম। গৰমে গৰমে এই থালিপিঠ আপোনালোকে খাই নিশ্চয় জুতি ল'ব অকণমান দৈৰ লগত। এই থালিপিঠ যদি আপোনালোকে উপবাসত খায় তেতিয়াহ'লে প্লেইন দৈ ল'ব পাৰে আৰু যদি উপবাসত নাখায় তেতিয়া তাত চাট মছলা, দৈখিনিত অকণমান শুকান জলকীয়াৰ গুড়ি, অকণমান সন্ধ্যা লৱণ দি পেলাই
সোৱাদ কৰি ল'ব। এয়া গৰম গৰম থালিপীঠ ঠাণ্ডা ঠাণ্ডা দৈৰ লগত আপোনালোকক পৰিৱেশন কৰি দেখাইছোঁ। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাইছে বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। খাই কেনে পালে প্ৰিয় দৰ্শক কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।